শিৱসাগৰ অসমৰ পৰ্যটকৰ অন্যতম এখন আকৰ্ষণীয় জিলা হৈছে শিৱসাগৰ। শিৱসাগৰলৈ আহিলে উপায়ুক্তৰ কাৰ্যালয়ৰ কাষতে থকা কলাৰ প্ৰদৰ্শনী আৰু বিপণী অনুষ্ঠান এই বোকা নামৰ অনুষ্ঠানটোত সোমাবলৈ এপাক নিশ্চয় নাপাহৰিব। শিৱসাগৰ আৰ্ট গেলেৰীৰ এই বিশেষ অনুষ্ঠানটোত আপোনালোকে চাবলৈ পাব বাঁহ শিল্পক এক সৃষ্টিৰ ৰূপ দিয়া তথা আমাৰ অন্য ধৰণৰ ৰূপত বাঁহ শিল্পক প্ৰতিষ্ঠা কৰা এক বিশেষ অনুষ্ঠান বোকা। পংকজ চাইডেঙাৰ চিন্তাৰ এই বিশেষ অনুষ্ঠান বোকাত কি আছে ভিতৰত পলক এপাক চাওঁগৈ। এই চাগতে ধন্যবাদ জ্ঞাপন কৰিব লাগিব বন্ধৰ সময়তো সুন্দৰকৈ অনুষ্ঠানটো চোৱাৰ আৰু ফটোগ্ৰাফী ভিডিঅ'গ্ৰাফী কৰাৰ সুবিধা কৰি দিয়া আমাৰ অতিৰিক্ত উপায়ুক্ত মহোদয় বিতুপুৰ নেক্সক এই চাগতে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ সুন্দৰকৈ অনুষ্ঠানটো মোক উপভোগ কৰিবলৈ সুবিধা কৰি দিয়াৰ বাবে। বিপণীখনত সজাই থোৱা যিকোনো এপত ভাল লগা বস্তু আপুনি কাৰোবাৰ উপহাৰ দিবৰ বাবে বা ঘৰ সজাবৰ বাবে কিনি ল'ব পাৰে। আমি সদায় দেখি অহা বাঁহৰ সঁজুলিবিলাকক কিমান সুন্দৰকৈ এটা কলাত্মক ৰূপ দিয়ে সজাই ৰখা হৈছে আৰু জাপি খৰাহি পাচি বাদ দিও আমি খুব বাঁহক কি সুন্দৰ ব্যৱহাৰ আছে ব্যৱহাৰ কৰিব পাৰি তাৰ এক আমাৰ সুন্দৰ নিদৰ্শন এই বোকা অনুষ্ঠান। এই ঘৰটো পূৰ্বতে জিলা কাৰাগাৰ হিচাপে ব্যৱহাৰ কৰা হৈছিলে এক সুন্দৰকৈ সুন্দৰ ৰূপ দি এতিয়া বিপণীৰ প্ৰদৰ্শনীৰ ওপৰত সজাই পৰা তোলা হৈছে। এইটো হৈছে এটা পাকঘৰৰ আৰ্হি হয় সৰুকৈ সজাই থোৱা হৈছে পাকঘৰত এটা জুইশাল গছৰ এই মোহা আমি যিটো ধুন্দুক দিয়া বুলি কওঁ তাৰ পৰা এটা সুন্দৰ কলাটোৰ দি সজাই ৰখা হৈছে আৰু বাঁহৰ মোহাৰ পৰা এয়া চৰাই বনাই থৈছে সুন্দৰ এজনী চৰাই আৰু ক্ৰমান্বয়ে আমি আগত দেখিলোঁ চৰাই হয় বাঁহৰ মোহাৰ পৰা বনাই থৈছে এটা গছৰ ডালত পৰি থকা। তাৰপিছত ক্ৰমান্বয়ে আমি আগলৈ দেখিলোঁ এয়া কিতাপ থোৱাৰ এটা সৰু ৰেগ আমি ক'ব পাৰোঁ ষ্টেণ্ড সুন্দৰকৈ কিতাপ সজাই থ'ব পাৰি ড্ৰয়িং ৰুমত গতিকে এইটো এটা মোৰ খুব ভাল লাগিলে। তাৰপিছত ক্ৰমান্বয়ে আগত দেখিলোঁ এয়া জাপি গছত সুন্দৰকৈ এয়া সজাই থোৱা দিছে। তাৰ তলতে দেখিলোঁ এটা কাঠৰ সুন্দৰ গঁড় বাঁহী গগনা আৰু চৰাই বিহু বিহুৱালি বিহুৱা বিহুৱতী আকৌ চৰাই বাঁহৰ মুখাৰ পৰা মৰা মুখা। তাৰপিছত এটা কাৰেংঘৰ সুন্দৰ এটা কাৰেংঘৰ ভিতৰলৈ চালোঁ ভিতৰখন সঁচা সঁচি সুন্দৰকৈ বনাইছে আৰু খুব আকৰ্ষণীয় হৈছে। তাৰপিছত এটা ঘৰ দেখিলোঁ খুব সুন্দৰ ঘৰ এটা যিটো ঘৰ সঁচাকৈ ডাঙৰ হ'লে ভাল লাগিল তেনেকৈ সুন্দৰকৈ এটা সজাই ৰখা ঘৰ। তাৰপিছত কাঁচ দেখিলোঁ কিন্তু কাঁচ কাঠৰ হয়। তাৰপিছতে এখন এটা হাংদাং দৰে দেখিলোঁ কিছুমান মাছ দেখিলোঁ মাছবিলাক এটা সুন্দৰ কোনোবা কাঠৰ পুৰণি পেলনী নিজৰ কাঠৰ পৰা বনাই আছে। তাৰপিছত এখন এখন সৰু টেবুল ডাইনিং টেবুলৰে দেখিলোঁ চকী আৰু এখন কাঠৰে হয় ওপৰখন। তাৰপিছত এটা পেলনীয়া মোহাৰ পৰা শিপাৰ পৰা বনাই থৈছে কলাত্মক এটা সুন্দৰ ৰূপ সজাই থৈছে। ক্ৰমান্বয়ে দেখিলোঁ কিছুমান চৰাই ঠোঁট বা চৰাইৰ দৰে আৰু বিভিন্ন ধৰণৰ বস্তু ক্ৰমান্বয়ে দেখি থাকিলোঁ ধনে চৰাই। এয়া এজন চৰাই ঠোঁট সুন্দৰ বিহুৰ আমাৰ অসমীয়া বিভিন্ন সামগ্ৰী সজাই থোৱা এখন ঢোল পেঁপা বিহুৱা বিহুৱতী এযোৰ গছত চৰাই বাঁহৰ বাঁহ আছে আৰু তাৰ ওপৰতে চাংঘৰ দৰে ঘৰ গছৰ ওপৰতে ঘৰ তাৰ কেনে উঠিছে খটখটি ক্ৰমান্বয়ে নামিহে তলত আৰু এটা ঘৰ ইটো ঘৰ পৰা ইটো ঘৰলৈ যে বাঁহৰ জখলা। তাৰপিছত সুন্দৰ এটা ঘৰ য'ত নেকি তললৈ নামিহে পুনৰ এখন জখলা তাৰপিছত আকৌ এখন জিৰণি ঘৰ সুন্দৰ এটা আমি সপোনৰ এটা মানে ঘৰ গছৰ ওপৰ ঘৰ। তাৰপিছত দেখিলোঁ মূৰত মূৰা ক্লিপ সৰু সৰু জাকৈ তাৰপিছত এইবোৰ সুন্দৰকৈ সজাই থৈছে এজোপা গছৰ শিপা। তাৰপিছত কিছুমান অৰ্কিড দেখিলোঁ সেইবিলাক সজাই থৈছে বিক্ৰী হৈ থৈছে অৰ্কিড কিছুমান আৰু অৰ্কিডবিলাক থোৱা খুব ধৰণটো ভাল লাগিলে
তাৰপিছত পাচি, জাকৈ, খৰাহী, বিভিন্ন ধৰণৰ বস্তু সুন্দৰকৈ সজাই ৰাখিছে এইবিলাক বিক্ৰীৰ বাবে। তাৰপিছত আমি দেখিলোঁ আপোনাৰ যিবিলাক চালনী, চালনীৰে সুন্দৰকৈ অৰ্কিডবিলাক লগাই থৈছে বিক্ৰীৰ বাবে, যিবিলাক বেলেগ বেলেগ ধৰণৰ অৰ্কিড হয়। আৰু অৰ্কিডবিলাক থোৱাৰ ধৰণৰ খুব ভাল লাগিলে এনেকৈ। তাৰপিছত দেখিলোঁ আমাৰ চালনী বা ঢকুৱাৰ এখন কাঁহী, ডিছ, এনেকুৱাবিলাক বস্তু সুন্দৰকৈ সজাই ওলমাই ৰাখিছে। সেইটো খুব বেছি ভাল লাগিলে। আৰু গোটেইটো প্ৰাৰম বুলি এটা ৰিচিপশ্যন কাউণ্টাৰ আছে, যিটোৰ পৰা আমি গোটেই অনুষ্ঠানটো কাউণ্টাৰ হিচাপে পে'মেণ্ট কৰা ইত্যাদি ইয়াতে কৰা হয়। গতিকে আহক সুন্দৰকৈ সজাই থোৱা আমাৰ বাঁহৰ শিল্পবিলাক অঞ্চলক চাই উপভোগ কৰক। ভাল লগা দুই এপদ বস্তু কিনি লৈ যাওক ঘৰত সজাবৰ কাৰণে বা কাৰোবাক উপহাৰ দিবৰ কাৰণে। তো ভিডিওটো চাই কেনেকুৱা লাগিলে, অনুষ্ঠানটো আপোনালোকে দেখুৱাৰ পিছত আপোনালোকে কি অনুভৱ কৰিছে নিশ্চয় কমেণ্ট কৰি জনাব নাপাহৰিব। আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থওক, আগলৈ যিমান পৰে এনেকুৱা ধৰণৰ ভাল লগা ভিডিঅ' দি থাকিবলৈ চেষ্টা কৰিম। ধন্যবাদ। ৰং বাবাই এইখিনিতে আৰু এটা কথা, আপুনি যদি ফেচবুকত চাই আছে ফেচবুক পেজটো ফ'ল' কৰক, আৰু মই ইউটিউব চেনেলৰ ফেচবুকত ক্ৰমান্বয়ে আৰু নতুন হোৱাত লগা বেলেগ বেলেগ ধৰণৰ ভিডিঅ' দিবলৈ আৰম্ভ কৰিম। গতিকে আপোনালোকৰ কমেণ্ট কৰক আপোনালোক কেনেধৰণৰ ভিডিঅ' বিচাৰিব পৰা, গতিকে তেনেধৰণৰ ভিডিঅ' মই দি থাকিবলৈ আপোনালোকক চেষ্টা কৰিম। গতিকে আকৌ এবাৰ ধন্যবাদ। ৰং বাবাই।